ৰক্তকমল কবিতাৰ পুথি কমল কুমাৰ দাদাৰ খুব ধুনীয়া কবিতা পুথি আৰু তাতে কবিতাবোৰ হৃদয় চুই যোৱা কবিতাবোৰ আপোনালোকে পঢ়িবলৈ পাব আৰু আপোনালোকে সকলোৱে পঢ়িবচোন দেই। কবিতাটো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এখন সেউজীয়া চিঠি কবিতা পুথি ৰক্তকমল। এই কবিতাটি ৰক্তকমল পুথিৰ পৰা লোৱা হৈছে। কবি কমল কুমাৰ। অনন্যা, মৰমৰ বুলি সম্বোধন কৰাৰ অধিকাৰখিনি থকাৰ বাবেহে লিখিলোঁ মৰমৰ বুলি। মোৰ উকা কপাল আৰু মোৰ উকা হৃদয়ৰ পূৰ্ণতা প্ৰাপ্তি একমাত্ৰ তুমি, একমাত্ৰ তুমি। বসন্তৰ পৰশত শুকানডালেও কুঁহিপাতৰ পোছাক পিন্ধাৰ দৰে এদিন অনন্যাৰ অনন্য মৰমত ময়ো পিন্ধিছিলোঁ সুখ আৰু আনন্দৰ এযোৰ পোছাক। এন্ধাৰৰ বুকুত সকলো বিলীন হৈ যোৱাৰ সময়তো ক্ৰমশ তোমাৰ মৰম ভালপোৱা প্ৰেৰণাত আজি মই পুনৰ ঠন ধৰি উঠিছোঁ। অনন্যা, ৰঙীন বসন্তই ৰঙচুৱা কৰা মোৰ মনটো বন্ধ কোঠাৰ কলা এলান্ধলৈ পৰ্যবসিত নকৰিবা। মই বসন্তৰ বতাহ হৈ সদায় উৰিব বিচাৰোঁ সোণ। মোৰ জীৱনত তুমি বসন্তৰ বতাহ হোৱা সোণ। তুমিহীনতাত মোৰ সপোন আধৰুৱা, ৰঙচুৱা নহয় মোৰ হৃদয়। এই যে মই বিষাদৰ কবিতা লিখোঁ, এদিন তুমিতো বাধা দিছিলা নিলিখিবা বিষাদৰ কবিতা। কিন্তু আজিচোন তুমি নিজে এটা বিষাদৰ কবিতা হৈ পৰিছা। তুমি উদযাপন কৰিছা সপোন অবিহনে প্ৰতিটো দিন অথবা ৰাতি। মই তোমাক ভাল পোৱাৰ প্ৰতিদানত তোমাৰ দুখত দোষী হৈ এবুকু বিষাদ যন্ত্ৰণাত ছটফটাইছোঁ আৰু বোবাৰ দৰে মই মাথো উকমুকাই আছোঁ ভিতৰি ভিতৰি তোমাক ভাল পোৱাৰ তীব্ৰ যন্ত্ৰণাত। অনন্যা, কি জানা, তোমাৰ বাবেই পাৰ কৰিছোঁ এতিয়া বহু ৰাতি উজাগৰে। কেতিয়াবা মন যায় নিশাচৰ হৈ উমলি ৰ'ব তোমাৰ কোঠাৰ খিৰিকীৰ কাষত, বুকুৰ ধপধপনি শুনিবলৈ তোমাৰ বুকুৰ মাজৰ তুম লৈ শুই থাকিবলৈ। তোমাৰ এটি ফোন, মৰমৰ এষাৰি মাতৰ বাবেই সদায় ৰাতিপুৱা গধূলি অপেক্ষাৰে ৰৈ থাকোঁ। হেঁপাহেৰে পদূলিৰ দুবৰি গছকি সদায় অপেক্ষা কৰোঁ সোণ। জানোছা তুমি আহিবা, কিন্তু মোৰ বিশ্বাসৰ টোপোলাটো এধাপ এধাপকৈ কেতিয়াবা জোনবাইৰ দৰে হেৰাই যাব বিচাৰে। ভগৱানক মই সদায় প্ৰাৰ্থনা কৰোঁ যেন ঠন ধৰি উঠক আমাৰ বিশ্বাসবোৰ। মোৰ বাবে মৌনতাই থিয় হৈ পৰিছে, শব্দবোৰে মাজে মাজে ভয় কৰা হ'ল। শেষত এটাই অনুৰোধ কৰোঁ তোমাক, সাধাৰণ কথাতে খং নকৰিবা, কথাবোৰ ভালদৰে উপলব্ধি কৰিবা। মই জানো সেই মমতাৰ দৰে ভোগদৈয়েদি ভটিয়াই কৈ তুমি মোৰ বাবে অপেক্ষা কৰিব নোৱাৰা। কিন্তু মোৰ বাবে হৃদয়ৰ দুৱাৰখন সদায়েই খোলা কৰি ৰাখিবা। মই সদায়ে তোমাক উপলব্ধি কৰি প্ৰেমৰ কবিতা লিখিম আৰু শিৰোনাম দিম মোৰ হৃদয়েৰে নিয়ৰখৰে আঘোণৰ পৰশত। তুমি আহিবা অভিমানৰ উৰণি খুলি আৰু মই ৰৈ থাকিম পদূলিৰ ভঙা
জপনা খুলি